একান্ত ভকতে কৰে সম্ভাষণ যদি বা গাই মোৱালাপে তথাপি সমস্তে পুৰুষক এৰৈ অনেক জন্মৰ পাপে মহাভকতৰ পৰময়াশ্ৰয় ভগৱান তই আত্মাৰাম যিটো জনে শৰণ ধৰিয়া সুমুৰৈতা হানে নাম এহি ভকতৰ যদি নাম লৈ চাণ্ডালে পুহুৱৈ পবিত্ৰ হৰি নামে শুদ্ধ কৰিবে হাত আচৈ কোন আবে চিত্ৰ হেন ভগৱন্ত অনন্ত কোটি গুণে সম নাহি যাক হেন জন নাই ত্ৰৈলোক্য ভিতৰে জানুই তেন মহিমা ক ব্ৰহ্মাবাদী দেৱে প্ৰাৰ্থনা কৰণত তাকুৱে লক্ষ্মী দেৱী নবাঞ্চন্ত কৃষ্ণে তথাপি থাকন্ত চৰণ ৰেণুক হেবি যাৰ পদ নখে ব্ৰহ্মাণ্ড ফুটাইলা পৰৈ জল ধাৰা বহি দিলাই অঘ্য পাৱে হেহি জলে বিধি কমণ্ডলো পাতি লৈ এহি অঘ্য জলে গংগা হোয়া জাত জগত প্ৰবৃত কৰে প্ৰভু পাদোদক বুলি মাথা পাতি ধৰিলন মহেশ্বৰে দেৱতাৰু দেৱ পৰম ঈশ্বৰ হেনয় কৃষ্ণক তেজী গুৰুদ্ৰোহ কৰি কেননো পামৰে মৰিবে আনক ভজি কৃষ্ণ ৰেখে পৰম সুহৃদ ঈশ্বৰ কৃষ্ণেখে পৰম দেৱ স্থিতি লয় কৃষ্ণেখে কৰয় কৃষ্ণক কৰো হে কৃষ্ণৰ চৰিত্ৰ পুছিলাই আমাত কৈ বুজে নলৈ মতি প্ৰভুৰ পৰম লীলা কওঁ সমস্তে কহিমে কাৰ কতি অপাখা অনুৰূপে উৰাখৰৈ পক্ষী নপায়া কাষৰ অন্ত এই মতে কৃষ্ণ লীলা গুণ গাৱৈ যতে ক মহামন
অন্ত কিনো মহাভাগ তোমাৰ আগে কহিবু কৃষ্ণৰ লীলা বান্ধৱৰ কথা পুছিলা সম্যকে মোক জীৱদান দিলা ও এতেকে বুলনেতে প্ৰেম উপজিল তনু পুলকিত হইল নেতৰ দুকত দুয়ো হাতে মুচি নমাতি স্তম্ভিয়া ৰৈল নমো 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 জগত জনক কৃষ্ণ ইষ্ট দেৱ মোৰ যাহাৰ স্মৰণে হৰয়তে খনে পৰম আপদ ঘোৰ অকায় বাক্য মনে এহিকে বাঞ্চু তোমাত থাকো মতি জন্মে জন্মে মোৰ মনে নচাৰু তোমাৰ চৰণে ৰতি অৰুণ চৰণ চিতত থাকুক দুষ্মহ মৰণ দুখে সংসাৰতে হেৰ ৰাম কৃষ্ণ নাম নগুচু কমূৰ মুখে কৃষ্ণ কথা কৰ্ণে থাকুক সদায় এতেক পাৰ্থুটো মাত ভোক সাধু সংগ নৌক মন ভংগ তোমাৰ প্ৰভুহে বাত মই মহায় অন্ধ দেখিও নেদেখো দুৰ্ঘোৰ ঘোৰ মৰণ হে যদুপতি তুমি মোৰ গতি তোমাত লৈলো হৰণ চৰণে বিকয় গৈলো কি পাবয় নকৰি বাবাপ সদ্ম জৈতে তৈতে মৰু যেন নপাখৰো অৰুণ চৰণ পদ্ম কত কোটি জন্ম সংসাৰত ভ্ৰমু নেৰাইলো যাতনে তাপ লোভে মোহে অন্ধ ভৈলো প্ৰাণ কৃষ্ণ তোমাক নজানি বাপ মই মহাদিন তুমি দৈ আহিল কৰি উচিত কাম কৃষ্ণৰ কিংকৰে কহে নিৰন্তৰে ডাকি বোলা ৰাম